নমস্কাৰ বন্ধুসকল, পুনৰবাৰ অসম পুলিচৰ ফালৰ পৰা ৰিলিজ কৰা এক নতুন জব ন'টিফিকেশ্যনৰ সৈতে মই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জব ডট ফকাছলৈ। বন্ধুসকল, আপোনালোকে জানিবলৈ পাই সুখী হ'ব যে অসম পুলিচত 185টা জুনিয়ৰ এছিষ্টেণ্ট পোষ্ট আৰু 19টা ষ্টেনোগ্ৰাফাৰ অৰ্থাৎ গ্ৰেড 3 পোষ্ট মুকলি কৰা হৈছে। 185টা জুনিয়ৰ এছিষ্টেণ্ট পদৰ ইয়াৰে 15টা পদ অসম পুলিচ হেডকোৱাৰ্টাৰত মুকলি কৰা হৈছে। আনৰিজাৰ্ভ কৰা হৈছে 4টা, OBC আৰু MOBCৰ বাবে 3টা, SC বাবে ৰিজাৰ্ভ কৰা হৈছে 3টা, আৰু ST হিলছৰ বাবে 1টা, ST প্লেইনৰ বাবে 3টা, আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে 1টা পদ ৰিজাৰ্ভ কৰা হৈছে। ইয়াৰ বাবদ দৰমহা উল্লেখ কৰা হৈছে 14,000ৰ পৰা 49,000 টকাৰ ভিতৰত, প্লাছ 6,200 টকা গ্ৰেড পে থাকিব। এডুকেশ্যন কোৱালিফিকেশ্যন লিখা হৈছে আপুনি গ্ৰেজুৱেট হ'ব লাগিব আৰ্টছ ছায়েন্স অথবা কমাৰ্চৰ পৰা, প্লাছ আপোনাৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট পুলিচত 170টা পদ মুকলি কৰা হৈছে। আনৰিজাৰ্ভ কৰা হৈছে 60টা, OBC MOBCৰ বাবে 38টা, SC বাবে 8টা, ST হিলছৰ বাবে 3টা, ST প্লেইনৰ বাবে 16টা, আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে 45টা পদ ৰিজাৰ্ভ কৰা হৈছে। আৰু ইয়াৰ বাবে দৰমহা একেই থাকিব, 14,000ৰ পৰা 49,000 টকাৰ ভিতৰত, গ্ৰেড পে থাকিব 6,200 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন উল্লেখ কৰা হৈছে আপুনি গ্ৰেজুৱেট হ'ব লাগিব আৰ্টছ ছায়েন্স অথবা কমাৰ্চত, আৰু আপোনাৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। ইয়াৰ পাছত ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 পদ 19টা পদ মুকলি কৰা হৈছে। OBC MOBCৰ বাবে 5টা, SC বাবে 1টা, ST হিলছৰ বাবে 3টা, ST প্লেইনৰ বাবে 5টা, ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে 5টা পদ মুকলি কৰা হৈছে। ইয়াৰ বাবদো ওপৰত উল্লেখ কৰাৰ দৰে দৰমহা একেই থাকিব, কিন্তু গ্ৰেড পে বেছি থাকিব 8,700 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি গ্ৰেজুৱেট হ'ব লাগিব আৰ্টছ ছায়েন্স অথবা কমাৰ্চৰ পৰা, লগতে ষ্টেনোগ্ৰাফিত NCVT চাৰ্টিফিকেট ITI চাৰ্টিফিকেট থাকিব লাগিব, আৰু স্কিল হ'ব লাগিব 80 ৱৰ্ড পাৰ মিনিট। কেণ্ডিডেটসকলৰ বয়স 1 জানুৱাৰী 2020লৈকে 38 বছৰতকৈ বেছি হ'ব নোৱাৰিব আৰু 18 বছৰতকৈ কম হ'ব নোৱাৰিব। SC ST হিলছ আৰু ST প্লেইনৰ বাবে 5 বছৰ এজ ৰিলেক্সেশ্যন দিয়া হৈছে, আৰু 3 বছৰ দিয়া হৈছে OBC আৰু MOBC কেণ্ডিডেটৰ বাবে। ছিলেকশ্যন প্ৰচেছ লিখা হৈছে ৰিটেন টেষ্ট, প্ৰেক্টিকেল টেষ্ট এণ্ড ষ্টেনোগ্ৰাফি টেষ্ট ফৰ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 অনলি। ইয়াতে এপ্লিকেশ্যন ফিজ নীল ৰখা হৈছে। এপ্লাই কৰিবৰ বাবে আপোনালোকে www.slpib.assam.in যাব লাগিব আৰু অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব, আৰু 4 এপ্ৰিলৰ পৰা ইয়াৰ লিংক একটিভ কৰা হ'ব আৰু 4 মে'লৈকে এই লিংক একটিভ হৈ থাকিব। এডভাৰ্টাইজমেণ্টটো চাবৰ বাবে আপোনালোকে www.slpib.in যাব পাৰে, অথবা মই ডিছক্ৰিপশ্যনত এডভাৰ্টাইজমেণ্টটো লিংক দি দিম, তাৰ পৰা গৈ আপোনালোকে চাই ল'ব পাৰিব। আজিলৈ ভিডিঅ'টো ইমানেই। যদি আপোনাৰ ইয়াৰ বিষয়ত আৰু কিবা জানিব লগা থাকে তেনেহ'লে ভিডিঅ'টোৰ কমেণ্ট বক্সত গৈ আপুনি কমেণ্ট কৰিব পাৰে। ভিডিঅ'টো যদি আপোনাৰ ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ জব ডট ফকাছ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব।